খবৰ এই মুহূৰ্তত অনুৰাগ আহি প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলত তেওঁ উপস্থিত হৈছে আৰু যিহেতু পুৱাই ভাল খবৰটো আহিল আৰু অহাৰ পাছতে এতিয়া সকলোৰে মাজত আনন্দৰ বন্যা বৈছে যিহেতু এই মুহূৰ্তত মই অনুৰাগৰ মন্তব্য ল'বলৈ প্ৰথম প্ৰয়াস কৰিমসকলৰ দায়িত্ব বেছি মানে মোৰ যদি মোৰ বাৰু অনুপ্ৰেৰ আছে শিক্ষাগুৰুসকলে তেওঁলোকে যাতে কৈছিলে মানে পোৱা ভাল ৰিজাল্ট এটা কৰিব লাগিব কিন্তু যে আটাইতকৈ ভাল হ'ব লাগিব নিজৰ বেষ্টটো দে যি হয় পাছত দেখা যাব নিজৰ বেষ্টটো দিব লাগিব হয় তেওঁলোকে মোক কৈছিলে হ'ব তুমিতো কৈছিলা যে মানে তুমি ভাল ৰিজাল্টে কৰিব লাগিব তোমাৰ ওপৰত আমাৰ বহুত আশা আছে আমি চবেই একেলগে মানে ইটোৱে সিটো বুজাইছিলো কোনোবাই বুজি নাপালে ইটোৱে মই বুজাইছিলো বা মই বুজি নাপালে বেলেগে বুজাইছিলো তেনেকৈ আছে নিশ্চয় মই এই মুহূৰ্তত অনুৰাগৰ সৈতে অনুৰাগ মই নিপন আছে নিপন প্ৰথমতে অনুৰাগ বহুত বহুত অভিনন্দন অ থেংক ইউ থেংক ইউ ধন্যবাদ মই বহুত ভাল লাগিছে এক্সপেক্ট কৰা নাছিলোঁ ফাৰ্ষ্ট ৰেংকটো পাম বুলি কিন্তু মানে

মোৰ বায় এগৰাকীয়ে বোলে তাৰ নামটো টিভিত দেখিছো ফাৰ্ষ্ট টাইম কৰি মোৰ প্ৰথমতে বিশ্বাস হোৱা নাছিল টিভি খুলি চালো হয় মই হয় কেনেকুৱা লাগিছে ইমান এটা ডাঙৰ খবৰ আমিয়ে আমাৰ মোৰ বহুত প্ৰথমতে বিশ্বাস হোৱা নাছিলে মই মানে নাইটি ফাইভ নাইণ্টি চিক্স এক্সপেক্ট কৰিছিলো ফাৰ্ষ্ট ৰেংক পাম বুলি মানে এক্সপেক্ট কৰা নাছিলো কাৰণ এইবাৰ পেপাৰ অলপ টান আহিছিলে তাৰপিছত ভাল হৈছিলে পৰীক্ষাটো কিন্তু এক্সপেক্ট মানে ফাৰ্ষ্ট ৰেংক বুলি ভাবা নাছিলোঁ বহুত ভাল লাগিছে এতিয়া বহুত বেছি হয় হয় ছাৰ বাইদেউসকলেতো বহুত মানে মোৰ ওপৰত অৰিহণা যোগাইছিলে যিবা কিবা ডাউট থাকিলে তেওঁলোকে ক্লিয়াৰ কৰি দিছিলে স্কুললৈও আহিছিলো সুধিবলৈ মানে কিবা যদি বুজি নাপা থাকে এক্সট্ৰা ক্লাছো কৰি দিছিলে এনেকে মানে বহুত অৰিহণা যোগাইছিলে ভৱিষ্যতে মই ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবিছোঁ পঢ়াৰ বাহিৰে তবলা শিকিছিলো মই ক্লাছ ফ'ৰৰ পৰা শিকিছো হয় এতিয়া মই ব্ৰাউন বেল হয় অ আৰু তবলা শিকিছো হয় হয় মোৰ বাৰ তেৰ ঘণ্টা মানে একেৰাহে পৰি থকা নাছিলো এঘণ্টা ডেৰ ঘণ্টা পঢ়িছিলো তাৰপিছত মানে দহ মিনিট মান কিবা গান এটা কৰিছিলো হয় তবলা বজাইছিলো তেনেকে পঢ়িছিলো শিক্ষানগৰ বুলি কোৱা হয় অনুৰাগ শিক্ষানগৰী বুলি কোৱা হয় যোৰহাটক গতিকে আকৌ তুমি এনে এটা ফলাফল আনি এক নতুন মাত্ৰা দিলা কি কবা গোটেই যোৰহাটবাসীক কি কবা গোটেই সমগ্ৰ অসমৰ দৃষ্টি নিবদ্ধ হৈছে এই মুহূৰ্তত তোমাৰ হয় হয় বহুত ভাল লাগিছে সকলোৱে যোৰহাটবাসীলৈ বহুত অভিনন্দনো থাকিলে মোৰ ফালৰ পৰা কাৰণ তেওঁলোকেও বহুত আমাৰ অৰিহণা আছে কাৰণ এখন এখন নিজৰ জেগাৰ কাৰণে নাম এটা কৰিলে নিজৰে বহুত ভাল লাগে বহুত ভাল লাগিছে আজি এয়া আছিল অনুৰাগ মই অনুৰাগৰ পিতৃৰ লগতো অকণমান কথা পাতিবলৈ যত্ন কৰিম এই মুহূৰ্তত এয়া প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ দৃশ্যাংশ মই দেখুৱাইছো মই অনুৰাগৰ পিতৃ নহয় জানো মই অকণমান কথা পাতিম লৰাই যি ফলাফল কঢ়িয়াই আনিলে সমগ্ৰ অসমে গৌৰৱ কৰিছে এই মুহূৰ্তত হিচাপে ময়ো নিজে গৌৰৱ অনুভৱ কৰিছো পিতৃ হিচাপে কি প্ৰতিক্ৰিয়া দিব বহুত ভাল লাগিছে তাৰ পঢ়াৰ সময়টো চাই দিলে যে এই ৰিজাল্টটো হ'ব আমি ভবা নাছিলো পঢ়াৰ সময়টো তাৰ বৰ কম আৰু সেইকাৰণে ভাবিছো তাৰ ৰিজাল্টটো তাৰ অলপ ব্ৰেইনটো বেলেগ ধৰণৰ বুলি আমি ভাবিছো পঢ়াটো একেবাৰে কম হ'ব মানে দুঘণ্টা তিনি ঘণ্টা মেক্সিমাম তিনি ঘণ্টামান পঢ়ে আৰু মোবাইলটো অলপ বেছিকে ব্যৱহাৰ কৰে বুলি আমি ভাবিছো মাকেও সেই কলেজ এখনত কৰে গতিকে সেই মাকৰ চিন্তা হৈছে যে ই অকণমান মানে নামটো আনিব নোৱাৰিব নেকি কিন্তু আমি ফাৰ্ষ্ট কৈছন পাওঁ বুলি ভবা নাছিলোঁ আমি কোনোবা তেনেহ'লে

এয়া মই নিপনক দেখুৱাবলৈ অনুৰোধ জনাইছো প্ৰজ্ঞা একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই উৎসাহ যথেষ্ট কেনেধৰণে আদৰণি জনাব বন্ধুক আজি খুব ভাল লাগিছে আপোনাৰ প্ৰথম আজি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি পেলাই বহুত ভাল ৰিজাল্ট কৰিছে সকলোকে সকলোৱে এটা মিঠা কোলাহলে অনুৰাগক আদৰণি জনাব লাগে হয় গতিকে ভাল লাগিছে আজি যিহেতু মানে এইটো এটা ইনস্পিৰেশ্যন হয় আমাৰ জুনিয়ৰবিলাকৰ কাৰণে এইটো ৰিজাল্টৰ কাৰণে মানে বহুতে বাট চাই থাকে আৰু এইটো মেটাৰো কৰে বহুত যিহেতু মানে বহুত এটা সপোন টাইপ হয় ল'ৰা ছোৱালী কিছুমানৰ কাৰণে মেক্সিমামৰ কাৰণে ক্লাছ টেনৰ মেট্ৰিকৰ ৰিজাল্টটো চ' ডেফিনেটলি বহুত ভাল লাগিছে মই কলেজৰ শিক্ষকসকল আছে আপোনালোকৰ ছাত্ৰই গোটেই সমগ্ৰ অসমৰ দৃষ্টি এই মুহূৰ্তত নিবদ্ধ হৈ আছে আৰু যোৰহাটলৈ সুনাম কঢ়িয়ালে কি বাৰ্তা দিব আমি সকলো সুখী যোৰহাটলৈ বহুত দিন এনেকুৱা প্ৰথম স্থানটো অহাই নাছিলে কিন্তু আমাৰো প্ৰথম বেটছ আছিলে এইটো গতিকে আমাৰ প্ৰথম বেচ আছিলে ফৰ্টি এইটটা ষ্টুডেণ্ট আমাৰ আছিল প্ৰথম বেটছত আৰু গোটেই ষ্টুডেণ্টখিনি আমাৰ ভাল আছিলে আমি তাহাঁতক খুব ভালকৈ শিক্ষকসকলে পঢ়াইছিলোঁ আৰু তাহাঁতক আমি ইলেভেন টুৱেলভলৈকে যাতে কম্পিটিটিভ পৰীক্ষাবিলাকৰ সফলতা সফল হয় সেইধৰণে প্ৰিপেয়াৰচন কৰাইছিলোঁ আৰু অনুৰাগী প্ৰথম স্থান পাত আমি সকলো আনন্দিত সকলো সুখী হয় অতি সুন্দৰ সুন্দৰ পৰিৱেশ এই মুহূৰ্তত প্ৰজ্ঞা একাডেমীত আছো আৰু যোৰহাটৰ বাবে ই এক অতিকে সুখবৰ এই মুহূৰ্তত অনুৰাগ আহি প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলত তেওঁ উপস্থিত হৈছে আৰু যিহেতু পুৱাই ভাল খবৰটো আহিল আৰু অহাৰ পাছতে এতিয়া সকলোৰে মাজত আনন্দৰ বন্যাপ হৈছে যিহেতু এই মুহূৰ্তত মই অনুৰাগৰ মন্তব্য ল'বলৈ প্ৰথম প্ৰয়াস কৰিমসকল আটাইতকৈ বেছি মানে মোৰ যদি মোৰ পৰা অনুপ্ৰেণা আছে শিক্ষাগুৰুসকলে তেওঁলোকে যাতে কৈছিলে মানে পাল ৰিজাল্ট এটা কৰিব লাগিব কিন্তু আটাইতকৈ ভাল হ'ব লাগিব নিজৰ বেষ্টটো দে যি হয় পাছত দেখা যাব লাগিব মোক কৈছিলে হ'ব তুমিতো কৈছিলা যে মানে তুমি ভাল ৰিজাল্ট এব কৰিব লাগিব তোমাৰ ওপৰত আমাৰ বহুত আশা আছে আমি চবেই একেলগে মানে ইটোৱে সিটো বুজাইছিলো কোনোবাই বুজি নাপালে ইটোৱে মই বুজাইছিলো বা মই বুজি নাপালে বেলেগে বুজাইছিলো তেনেকৈ নিশ্চয় মই এই মুহূৰ্তত অনুৰাগৰ সৈতে অনুৰাগ মই নিপন আছে নিপন প্ৰথমতে অনুৰাগ বহুত বহুত অভিনন্দন অ থেংক ইউ থেংক ইউ ধন্যবাদ মই বহুত ভাল লাগিছে এক্সপেক্ট কৰা নাছিলো ফাৰ্ষ্ট ৰেংকটো পাম বুলি কিন্তু মানে

ফোন কৰিছে মোৰ বায়ে গৰাকীয়ে বোলে তাৰ নামটো টিভিত দেখিছো ফাৰ্ষ্ট টাইম কৰি মোৰ প্ৰথমতে বিশ্বাস হোৱা নাছিলে টিভি খুলি চালো হয় মই হয় কেনেকুৱা লাগিছে ইমান এটা ডাঙৰ খবৰ আমিয়ে আমাৰ মোৰ বহুত প্ৰথমতে বিশ্বাস হোৱা নাছিলে মই মানে নাইটি ফাইভ নাইণ্টি চিক্স এক্সপেক্ট কৰিছিলো ফাৰ্ষ্ট ৰেংক পাম বুলি মানে এক্সপেক্ট কৰা নাছিলো কাৰণ এবাৰ পেপাৰ অলপ টান আহিছিলে তাৰপিছত ভাল হৈছিলে পৰীক্ষাটো কিন্তু এক্সপেক্ট মানে ফাৰ্ষ্ট ৰেংক বুলি ভাবা নাছিলো বহুত ভাল লাগিছে এতিয়া ছাৰ বাইদেউসকলেতো বহুত মানে মোৰ ওপৰত অৰিহণা যোগাইছিলে যিবা কিবা ডাউট থাকিলে তেওঁলোকে ক্লিয়াৰ কৰি দিছিলে স্কুললৈও আহিছিলো সুধিবলৈ মানে কিবা যদি বুজি নাপা থাকে এক্সট্ৰা ক্লাছো কৰি দিছিলে এনেকে মানে বহুত অৰিহণা যোগাইছিলে ভৱিষ্যতে মই ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবিছোঁ পঢ়াৰ বাহিৰে তবলা শিকিছিলো মই মই ক্লাছ ফ'ৰৰ পৰা শিকিছো হয় এতিয়া মই ব্ৰাউন বেল হয় অ আৰু তবলা শিকিছোঁ হয় হয় মোৰ বাৰ তেৰ ঘণ্টা পৰিছিলো মানে একেৰাহে পৰি থকা নাছিলো এঘণ্টা ডেৰ ঘণ্টা পঢ়িছিলো তাৰপিছত মানে দহ মিনিট মান কিবা গান এটা সুজিলো হয় তবলা বজাইছিলো তেনেকে পঢ়িছিলো গান শিক্ষা নগৰী বুলি কোৱা হয় অনুৰাগ শিক্ষা নগৰী বুলি কোৱা হয় যোৰহাটক গতিকে আকৌ তুমি এনে এটা ফলাফল আনি এক নতুন মাত্ৰা দিলা কি কবা গোটেই যোৰহাটবাসীক কি কবা গোটেই সমগ্ৰ অসমৰ দৃষ্টি নিবদ্ধ হৈছে এই মুহূৰ্তত হয় হয় বহুত ভাল লাগিছে সকলোৰে যোৰহাটবাসীলৈ বহুত অভিনন্দনো থাকিলে মোৰ ফালৰ পৰা কাৰণ তেওঁলোকেও বহুত আমাৰ অৰিহণা আছে কাৰণ এখন এখন নিজৰ জেগাৰ কাৰণে নাম এটা কৰিলে নিজৰে বহুত ভাল লাগে বহুত ভাল লাগিছে আজি এয়া আছিল অনুৰাগ মই অনুৰাগৰ পিতৃৰ লগতো অকণমান কথা পাতিবলৈ যত্ন কৰিম এই মুহূৰ্তত এয়া প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ দৃশ্যাংশ মই দেখুৱাইছো মই অনুৰাগৰ পিতৃ নহয় জানো মই অকণমান কথা পাতিম লৰাই যি ফলাফল কঢ়িয়াই আনিলে সমগ্ৰ অসমে গৌৰৱ কৰিছে এই মুহূৰ্তত হিচাপে ময়ো নিজে বাতৰি কৰিবলৈ আহি গৌৰৱ অনুভৱ কৰিছো পিতৃ হিচাপে কি প্ৰতিক্ৰিয়া দিব বহুত ভাল লাগিছে তাৰ পঢ়াৰ সময়টো চাই যে এই ৰিজাল্টটো হ'ব আমি ভবা নাছিলোঁ পঢ়াৰ সময়টো তাৰ বৰ কম আৰু সেইকাৰণে ভাবিছোঁ তাৰ ৰিজাল্টটো তাৰ অলপ ব্ৰেইনটো বেলেগ ধৰণৰ বুলি আমি ভাবিছোঁ পঢ়াটো একেবাৰে কম হ'ব দুঘণ্টা তিনি ঘণ্টা মেক্সিমাম তিনি ঘণ্টামান পঢ়ে আৰু মোবাইলটো অলপ বেছিকৈ ব্যৱহাৰ কৰে বুলি আমি ভাবিছোঁ আৰু মাকেও সেই কলেজ এখনত কৰে গতিকে সেই মাকৰ চিন্তা হৈছে যে ই অকণমান মানে নামটো আনিব নোৱাৰিব নেকি কিন্তু ফাৰ্ষ্ট পজিশ্যন পোৱা বুলি ভবা নাছিলো আমি কোনো মানে কাৰণে

এয়া মই নিপনক দেখুৱাবলৈ অনুৰোধ জনাইছো প্ৰজ্ঞা একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই উৎসাহ যথেষ্ট কেনেধৰণে আদৰণি জনাব বন্ধুক আজি খুব ভাল লাগিছে আপোনাৰ আমাৰ ইয়াত প্ৰথম আজি হাই ছেকেণ্ডেৰী পৰীক্ষা দি পেলাই বহুত ভাল ৰিজাল্ট কৰিছে সকলোকে সকলোৱে এটা মিঠা কোলা হলে অনুৰাগক আদৰণি জনাব লাগে হয় গতিকে ভাল লাগিছে আজি যিহেতু মানে এইটো এটা ইনস্পিৰেশ্যন হয় আমাৰ জুনিয়ৰ বিলাকৰ কাৰণে এইটো ৰিজাল্টৰ কাৰণে মানে বহুতে বাট চাই থাকে আৰু এইটো মেটাৰো কৰে বহুত যিহেতু মানে বহুত এটা সপোন টাইপ হয় ল'ৰা ছোৱালী কিছুমানৰ কাৰণে মেক্সিমামৰ কাৰণে ক্লাছ টেনৰ মেট্ৰিকৰ ৰিজাল্টটো চ' ডেফিনেটলি মই কলেজৰ শিক্ষকসকল আছে আপোনালোকৰ ছাত্ৰই গোটেই সমগ্ৰ অসমৰ দৃষ্টি এই মুহূৰ্তত নিবদ্ধ হৈ আছে আৰু যোৰহাটলৈ সুনাম পঢ়ি কি বাৰ্তা দিব আমি সকলো সুখী যোৱাতলৈ বহুত দিন এনেকুৱা প্ৰথম স্থানটো অহাই নাছিলে কিন্তু আমাৰো প্ৰথম বেটছ আছিলে এইটো গতিকে আমাৰ প্ৰথম বেটছ আছিলে ফৰ্টি এইটটা ষ্টুডেণ্ট আমাৰ আছিল প্ৰথম বেটছত আৰু গোটেই ষ্টুডেণ্টখিনি আমাৰ ভাল আছিলে আমি তাহাঁতক খুব ভালকৈ শিক্ষকসকলে পঢ়াইছিলোঁ আৰু তাহাঁতক আমি ইলেভেন টুৱেলভলৈকে যাতে কম্পিটিটিভ পৰীক্ষাবিলাকৰ সফলতা সফল হয় সেইধৰণে প্ৰিপেৰেশ্যন কৰাইছিলোঁ আৰু অনুৰাগী প্ৰথম স্থান পোৱাত আমি সকলো আনন্দিত সকলো সুখী হয় অতি সুন্দৰ সুন্দৰ পৰিৱেশ এই মুহূৰ্তত প্ৰজ্ঞা একাডেমীত আছোঁ আৰু যোৰহাটৰ বাবে ই এক অতিকে সুখবৰ এই মুহূৰ্তত অনুৰাগ আহি প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলত তেওঁ উপস্থিত হৈছে আৰু যিহেতু পুৱাই ভাল খবৰটো আহিল আৰু অহাৰ পাছতে এতিয়া সকলোৰে মাজত আনন্দৰ বন্যাপ হৈছে যিহেতু এই মুহূৰ্তত মই অনুৰাগৰ মন্তব্য ল'বলৈ প্ৰথম প্ৰয়াস কৰিমত আটাইতকৈ বেছি মানে মোৰ যদি মোৰ পৰা অনুপ্ৰেৰণা আছে শিক্ষাগুৰুসকলে তেওঁলোকে যাতে কৈছিলে মানে পোৱা ভাল ৰিজাল্ট এটা কৰিব লাগিব কিন্তু যে আটাইতকৈ ভাল হ'ব লাগিব নিজৰ বেষ্টটো দে যি হয় পাছত দেখা যাব বেষ্টটো দিব লাগিব তেওঁলোকেও মোক কৈছিলে হ'ব তুমিতো কৈছিলা যে মানে তুমি ভাল ৰিজাল্ট এটা কৰিব লাগিব তোমাৰ ওপৰত আমাৰ বহুত আশা আছে আমি চবেই একেলগে মানে ইটোৱে সিটো বুজাইছিলোঁ কোনোবাই বুজি নাপালে ইটোৱে মই বুজাইছিলোঁ বা মই বুজি নাপালে বেলেগে বুজাইছিলে তেনেকৈ ধৰিব লাগে নিশ্চয় মই এই মুহূৰ্তত অনুৰাগৰ সৈতে কথা পাতিম অনুৰাগ মই নিপন আছে নিপন প্ৰথমতে অনুৰাগ বহুত বহুত অভিনন্দন থেংক ইউ থেংক ইউ ধন্যবাদ

নাইণ্টি ফাইভ নাইটি চিক্স এক্সপেক্ট কৰিছিলো ফাৰ্ষ্ট ৰেক পাম বুলি মানে এক্সপেক্ট কৰা নাছিলো কাৰণ এইবাৰ পেপাৰ অলপ টান আহিছিলে তাৰপিছত ভাল হৈছিলে পৰীক্ষাটো কিন্তু এক্সপেক্ট মানে ফাৰ্ষ্ট ৰেং বুলি ভাবা নাছিলো তাৰ বহুত ভাল লাগিছে এতিয়া বহুত বেছি হয় হয় ছাৰ বাইদেউসকলেতো বহুত মানে মোৰ ওপৰত অৰিহণা যোগাইছিলে কিবা কিবা ডাউট থাকিলে তেওঁলোকে ক্লিয়াৰ কৰি দিছিলে স্কুললৈও আহিছিলো সুধিবলৈ মানে কিবা যদি বুজি নাপাওঁ থাকে এক্সট্ৰা ক্লাছো কৰি দিছিলে এনেকে মানে বহুত অৰিহণা যোগাইছিলে ভৱিষ্যতে মই ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবিছোঁ পঢ়াৰ বহি আৰু কাঢ়াতে তবলা শিকিছিলো মই মই ক্লাছ ফ'ৰৰ পৰা শিকিছোঁ হয় এতিয়া মই ব্ৰাউন বেল হয় আৰু তবলা শিকিছোঁ হয় হয় মোৰ বাৰ তেৰ ঘণ্টা পৰিছিলো মানে একেৰাহে পৰি থকা নাছিলো এঘন্টা ডেৰ ঘণ্টা পঢ়িছিলো তাৰপিছত মানে দহ মিনিট মান কিবা গান এটা সুজিছিলো হয় তবলা বজাইছিলো তেনেকে পঢ়িছিলো গান শিক্ষা নগৰী বুলি কোৱা হয় অনুৰাগ শিক্ষা নগৰী বুলি কোৱা হয় যোৰহাটক গতিকে আকৌ তুমি এনে এটা ফলাফল আনি এক নতুন মাত্ৰা দিলা কি কবা গোটেই যোৰহাটবাসীক কি কবা গোটেই সমগ্ৰ অসমৰ দৃষ্টি নিবদ্ধ হৈছে বহুত ভাল লাগিছে সকলোৱে যোৰহাটবাসীলৈ বহুত অভিনন্দনো থাকিলে মোৰ ফালৰ পৰা কাৰণ তেওঁলোকেও বহুত আমাৰ অৰিহণা আছে কাৰণ নিজৰ জেগাৰ কাৰণে নাম এটা কৰিলে নিজৰে বহুত ভাল লাগে বহুত ভাল লাগিছে আজি এয়া আছিল অনুৰাগ মই অনুৰাগৰ পিতৃৰ লগতো অকণমান কথা পাতিবলৈ যত্ন কৰিম এই মুহূৰ্তত এয়া প্ৰজ্ঞা একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ দৃশ্যাংশ মই দেখুৱাইছো মই অনুৰাগৰ পিতৃ নহয় জানো মই অকণমান কথা পাতিম লৰাই যি ফলাফল কঢ়িয়াই আনিলে সমগ্ৰ অসমে গৌৰৱ কৰিছে এই মুহূৰ্তত ময়ো নিজে গৌৰৱ অনুভৱ কৰিছো পিতৃ হিচাপে কি প্ৰতিক্ৰিয়া বহুত ভাল লাগিছে তাৰ পঢ়াৰ সময়টো চাই যে এই ৰিজাল্টটো হ'ব আমি ভবা নাছিলোঁ পঢ়াৰ সময়টো তাৰ বৰ কম আৰু সেইকাৰণে ভাবিছোঁ তাৰ ৰিজাল্টটো তাৰ অলপ ব্ৰেইনটো বেলেগ ধৰণৰ বুলি আমি ভাবিছোঁ পঢ়াটো একেবাৰে কম আপোনাৰ দুঘণ্টা তিনি ঘণ্টা মেক্সিমাম তিনি ঘণ্টামান পঢ়ে আৰু মোবাইলটো অলপ বেছিকে ব্যৱহাৰ কৰে বুলি মাকেও সেই কলেজ এখনত কৰে গতিকে সেই মাকৰ চিন্তা হৈছে যে ই অকণমান নামটো আনিব নোৱাৰিব নেকি কিন্তু ফাৰ্ষ্ট পোৱা বুলি ভবা নাছিলো পেছাগত হিচাপে মই ব্যৱহাৰ কৰো আগতে মই কলেজ এখন কৰিছিলো কলেজৰ পৰা মই আহি পেলাই মাকে সেই কেন্দ্ৰীয় কলেজতো লৰা অসমৰ ভিতৰত প্ৰথম স্থানত উজ্বলিছে গতিকে মোবাইল ব্যৱহাৰ বেয়া হব নোৱাৰি নহয় মই সেইটো নকওঁ যে মোবাইল ব্যৱহাৰ কৰিব লাগিব বুলি তাৰ হয়তো ব্ৰেইনটো অলপ বেলেগ ধৰণৰ আছিল উৎসাহ যথেষ্ট কেনেধৰণে আদৰণি জনাব বন্ধুক আজি খুব ভাল লাগিছে আপোনাৰ পৰীক্ষা দি পেলাই বহুত ভাল ৰিজাল্ট কৰিছে সকলোকে সকলোৱে এটা মিঠা কোলা হলে অনুৰাগক আদৰণি জনাব লাগে হয় গতিকে ভাল লাগিছে আজি যিহেতু মানে এইটো এটা ইনস্পিৰেশ্যন হয় আমাৰ জুনিয়ৰবিলাকৰ কাৰণে এইটো ৰিজাল্টৰ কাৰণে মানে বহুতে বাট চাই থাকে আৰু এইটো মেটাৰো কৰে বহুত যিহেতু মানে বহুত এটা সপোন টাইপ হয় ল'ৰা ছোৱালী কিছুমানৰ কাৰণে মেক্সিমামৰ কাৰণে ক্লাছ টেনৰ মেট্ৰিকৰ ৰিজাল্টটো চ' ডেফিনেটলি বহুত ভাল লাগিছে মই কলেজৰ শিক্ষকসকল আছে আপোনালোকৰ ছাত্ৰই গোটেই সমগ্ৰ অসমৰ দৃষ্টি এই মুহূৰ্তত নিবদ্ধ হৈ আছে আৰু যোৰহাটলৈ সুনাম কঢ়িয়াই কি বাৰ্তা দিব আমি সকলো সুখী যোৰহাটলৈ বহুত দিন এনেকুৱা প্ৰথম স্থানটো অহাই নাছিলে কিন্তু আমাৰো প্ৰথম বেটছ আছিলে সেইটো গতিকে আমাৰ প্ৰথম বেটছ আছিলে ফ'ৰ্টি এইটটা ষ্টুডেণ্ট আমাৰ আছিল প্ৰথম বেটছত আৰু গোটেই ষ্টুডেণ্টখিনি আমাৰ ভাল আছিলে আমি তাহাঁতক খুব ভালকৈ শিক্ষকসকলে পঢ়াইছিলোঁ আৰু তাহাঁতক আমি ইলেভেন টুৱেলভলৈকে যাতে কম্পিটিটিভ পৰীক্ষাবিলাকত সফলতা সফল হয় সেইধৰণে প্ৰিপেৰেশ্যন কৰাইছিলোঁ আৰু অনুৰাগী প্ৰথম স্থান পোৱাত আমি সকলো আনন্দিত সকলো সুখী হয় অতি সুন্দৰ সুন্দৰ পৰিৱেশ এই মুহূৰ্তত প্ৰজ্ঞা একাডেমীত আছো আৰু যোৰহাটৰ বাবে ই এক অতিকে সুখবৰ এই মুহূৰ্তত অনুৰাগ আহি প্ৰজ্ঞা একাডেমীৰ চিনিয়ৰ ছেক্ৰেণ্ড